जय जयती आज सभाखनर समबेत हुआ आपनालोक सकुलर प्रति मैं मोर आंतरिक श्रद्धा ज्ञापन करिछो। अहोमर समाज जीवनर अत्यंत गुरुत्वपूर्ण शहर कारण एखन शहरे बहु महान व्यक्ति जन्म दिछे आरो अहोमिया साहित्य जगत ले संगीत जगत ले आरो नाट्य जगत ले उल्लेखयोग्य बरंगनी आगबढ़ाइछे। गतिके हे बाबे मैं भावु तेजपुर राइज धन्यवाद पात्र आज सभाखनत तेजपुरबासी राइज कोटि कोटि प्रणाम। अहम सरकार तरफर परा 2016 सनर पराय धारावाहिक भावे अहमर बराक ब्रह्मपुत्र पहाड़ भयामत बहबास करा प्रतिटो सरु बड़ जाति जनगोष्ठी भाषा भाषी धर्मवली लोकक आस्था और विश्वास लई आमी अहमर समाज जीवनर स्वाभिमान बृद्धि करार बाबे आत्मनियोग करी आइछो। मैं निजे विश्वास करूँ जे आमार उपरी पुरुषे प्रतिष्ठा करा हेखन समाज आमी आविष्कार करिब लागे जिखन समाज आध्यात्मिक चेतना शक्ति आसे सांस्कृतिक उपादान आसे आरो संग्रामी मनोबल आसे आरो एटा शक्तिशाली सामाजिक चरित्र आसे प्राणवंत करि तुलाटो आमार सरकारर प्रधान दायित्व और कर्तव्य बुलि मैं उपलब्धि करूँ आरो हे उपलब्धिरे मोर सतीर्थ विधायक मंत्री सांसद सकलोके लगत लई अहम सरकार विषया कर्मचारी लगत लई अहम राइज और आस्था और विश्वास लगत लई आमी विभिन्न समय विभिन्न पदक्षेप ग्रहण करिछो। आरम्भनीते आमी उठि अहा प्रजन्मर बाबे एटी कथा विशेषभावे उपलब्धि हिसाबे जातीय चेतना हिसाबे जगाय तोलार निमित्ते प्रयास करिछो डिस्कवरी अफ आसाम অসমক আবিষ্কার করিব লাগিব। অসমীয়া সন্তান বলি কলে নহব অসমক গুণানুকীর্তন করিব পৰা আমি যোগ্যতাৰ দক্ষতা আয়ত্ত করিব লাগিব। গতিকে অসমৰ বুকুত কিমান সম্পদ সম্ভাৱনা শক্তি মজুদ আছে এই কথাখিনি আমি সূক্ষ্মভাৱে বিশ্লেষণ করিব লাগিব। হয় একবিংশ শতিকা বিজ্ঞানৰ প্ৰযুক্তি দ্বাৰা প্ৰভাৱিত পরিচালিত দি গ্লোবাল সোসাইটি অফ 21st সেঞ্চুরি ইজ ড্রিভেন বাই সায়েন্স এন্ড টেকনোলজি আমি সকলোৱে জানো। কিন্তু আমাৰ সমাজখনৰ যিটো বৈশিষ্ট্য যিটো শক্তিশালী চৰিত্ৰ যিটো আমাৰ সমাজৰ শক্তি এই বিষয়ে যদি পৃথিৱীৰ মানৱ সমাজক উমান দিব লগা হয় তেতিয়াহলে আমাৰ উপৰি পুৰুষৰ বিষয়ে যি সকল মহান মনিহে প্ৰবাদ পুৰুষে আমাৰ সমাজখনক প্ৰাণবন্ত কৰি তুলি থৈ গৈছে আৰু যি সকলৰ কঠোৰ পৰিশ্ৰমৰ সাধনাৰ বাবে আমাৰ সৃষ্টি সম্ভৱ হৈছে সেইবিলাক কথা উঠি অহা প্ৰজন্মক
জনাব লাগিব। আমাৰ চামটোৰ কাম কি আছে? আমাৰ চামটোৰ কামেই হৈছে উঠি অহা প্ৰজন্মক এই কণ কণ ল'ৰা ছোৱালীবিলাকৰ বীৰ। যদি আমি সঠিকভাৱে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা, নটহেজ্য ফুনি শৰ্মা, ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ বিষয়ে যদি তেখেতসকলক আমি নকওঁ, দুখ তেখেতসকলৰ নহ'ব, দুখ আমাৰ হ'ব। কাৰণ অতীতক বাদ দি কোনো বৰ্তমানে ভৱিষ্যত সপোন দেখিব নোৱাৰে। তেখেতসকলৰ গীত, মাত, নাটক, অভিনয় সকলোতে সমন্বয়ে ভাৱভংগী সুস্পষ্টভাৱে প্ৰতিফলন ঘটিছে এই বান থিয়েটাৰ সমন্বয়ৰ প্ৰতি। এই থিয়েটাৰ যোনে অভিনয় কৰে সেইগৰাকীয়ে ইয়াৰ পৰা গভীৰ শক্তিশালী মানৱীয় অনুভূতি লগত লৈ জীৱন যাত্ৰাত শক্তিশালী ৰূপে অগ্ৰসৰ হয়। গতিকে সেইবাবে আজি আমি সকলোৱে মহান মনীষী শিল্পী আমাৰ আদৰ্শ পুৰুষ নটহেজ্য ফুনি শৰ্মাদেৱলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জনাবলৈ আমি সকলো ইয়াত সমবেত হৈছোঁ। আৰু হয়, মই আমাৰ পৰম শ্ৰদ্ধাৰ ঐশ্বৰ্য কাকতি ডাঙৰীয়াই যিটো কথা ক'লে মই সঁচাই বৰ ফিল কৰিছোঁ। এইটো যিটো আমাৰ নটহেজ্য ফুনি শৰ্মাদেৱৰ সমাধি আছে, সেই সমাধিৰ চৌদিশে যি এনেধৰণে বেৰ নিৰ্মাণ হ'ব লাগে, যেনেধৰণে সংৰক্ষণ হ'ব লাগে, এই সন্দৰ্ভত তেখেতে যিখিনি ইচ্ছা প্ৰকাশ কৰিছে, মই তেখেতক এই মুহূৰ্ততে আপোনালোকক সাক্ষী কৰি ক'ব বিচাৰিছোঁ যে ইতিমধ্যে চিটি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট প্ৰজেক্টৰ অধীনত 1.5 কোটি টকা অনুমোদন দিয়া হৈছে। আৰু সেই 1.5 কোটি টকা যাতে সদব্যৱহাৰ হয় ইয়াৰ প্ৰতি চোকা দৃষ্টি ৰখাৰ দায়িত্ব ইয়াৰ সাংসদ পল্লৱলোচন দাস ডাঙৰীয়াই আৰু বিধায়ক বৃন্দাবন গোস্বামী ডাঙৰীয়াই আপোনালোকৰ লগত লৈ সেই দায়িত্ব পালন কৰিব লাগিব। আৰু লগতে আমাৰ উপায়ুক্ত মানৱেন্দ্ৰ প্ৰতাপ সিং আছে, মই উপায়ুক্ত কৈছোঁ, ততাতৈয়াকৈ এই কাম হ'ব লাগে। তেজপুৰবাসী ৰাইজক আস্থাৰ বিশ্বাসত লৈ সকলোৰে সহযোগত ভক্তিভাৱেৰে সমাধিস্থল সুন্দৰভাৱে সংৰক্ষণ হ'ব লাগিব। হৃদয়ত ভক্তি থাকিব লাগিব, ভক্তিৰ অবিহনে মানুহে কেতিয়াও শান্তি বুটলিব নোৱাৰে, শক্তি আয়ত্ত কৰিব নোৱাৰে, মানৱ সমাজ গঢ় দিব নোৱাৰে। আৰু এই মহান মনীষীসকলে ভক্তিৰস আমাৰ বাবে প্ৰেৰণ কৰিছে। এই অমৰ সৃষ্টিৰ ক্ষেত্ৰত যেতিয়া বৰ্তমানৰ চামটোৱে চিন্তা চৰ্চা কৰে, সকলোৱে হৃদয়ত এই মহান মনীষীসকলৰ প্ৰতি ভক্তিভাৱ লৈ যদি আত্মনিয়োগ কৰে, নিশ্চিতভাৱে সেই মানৱীয় অনুভূতি আয়ত্ত কৰিবলৈ সক্ষম হ'ব। আজিৰ তাৰিখত বিজ্ঞানে বহু দিছে, প্ৰযুক্তিয়ে বহু দিছে, কিন্তু মানৱ সমাজখন এতিয়াও মানুহ হ'বলৈ বহু বাকী, বহু বাকী। আপোনালোকে আজিৰ তাৰিখতো এইখন সমাজ অন্ধবিশ্বাস আৰু কুসংস্কাৰৰ পৰা পৰিত্ৰাণ পোৱা নাই। এইখন সমাজক অন্ধবিশ্বাস আৰু কুসংস্কাৰৰ পৰা পৰিত্ৰাণ দিব নোৱাৰিলে আমি কেতিয়াও সমাজত শান্তি, ভাতৃত্ববোধ, মৰম, চেনেহ, আন্তৰিকতা গঢ় দিব নোৱাৰোঁ। গতিকে সেইবাবে মহান শিল্পীসকল হৈছে ঈশ্বৰৰ বাণী কঢ়িওৱা দূত। সেইকাৰণে আমি শিল্পীসকলক পাহৰিব নোৱাৰোঁ। তেখেতসকলৰ গীত মাত, তেখেতসকলৰ অভিনয় ৰোমন্থন কৰিলেই, স্মৰণ কৰিলেই আকৌ মনটো সজীৱ হৈ যায়, শক্তিশালী হৈ যায়। ইয়াৰ কাৰণ কি? ইয়াৰ কাৰণ এইটোৱেই,
মহান মানবীয় অনুভূতি তেখেতসকলে প্রদান করে থ গেছে। গতি সেইভাবে মই ভাবু যে আধুনিক যুগত একবিংশ শতিকাত উঠি অহা শ্রামটুক এই কথাবিলাক সূক্ষ্মভাবে আমি বুজাই তুলিব লাগিব। প্রত্যেকগৰাকী নাগরিকক একো একোগৰাকী আদর্শ ব্যক্তি হিসাবে আমি নির্মাণ করব লাগিব। তেতিয়াহে শিল্পীর প্রতি শ্রদ্ধা নিবেদন করার কাম সার্থক হব। গতি সেইভাবে মই আজি শুভক্ষণত আশা রাখিছো এইখিনি বার্তা আমি সকলে বিতরণ করবলে চেষ্টা করিম। যা পুরুষী মোক এগারী ব্যক্তিয়ে কৈছে যে সংস্কৃতি আর অর্থনীতি এই দুইটা কথা অত্যন্ত তাৎপর্যপূর্ণ, অর্থাৎ কর্ম সংস্কৃতির যোগেদিহে অর্থনীতি বুনিয়াদ রচনা করব পারি। গতি সংস্কৃতি থাকিবই লাগিব, অর্থনীতি টনকিয়াল করবলগা হলেও সাংস্কৃতিক মন এটা আপনার মনত শক্তিশালী রূপত থাকিবই লাগিব। গতি অর্থনীতি আর সংস্কৃতি পৃথক হব নোৱাৰে, একেলগে যাত্রা করব লাগিব। কারণ আমি দেখিছো আমার এই অসমীয়া সমাজখনে কঠোর পরিশ্রমের সাধনার যোগেদি প্রখর রদতো হাল বাই দল পেলায় কুঠিয়া হিসি যেতিয়া খেতি করে পেলায় খরালিত যেতিয়া শস্য চপায় এই সময়ত কিমান গীত মাত রচনা হয়, কিমান গীত মাত রচনা হয়। আর সেই গীতবিলাককেই ভূপেন দাই হোক, ফণি শর্মাই হোক, বা রূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱেই হোক, বা কলাগুরু বিষ্ণুপ্ৰসাদ ৰাভাই হোক, সকলোৱে আমার গোটেই প্রাকৃতিক যিটো বাতাবরণ আর আমার যিটো সমাজখনৰ পরম্পরাগত চরিত্র আর মূল্যবোধ এই কথাবিলাককেই তেখেতসকলে জীবন্ত রূপ দি গৈছে। অর্থাৎ কোনোবা গীতত এগৰাকী খেতিয়কে নিজৰ ছবিখন দেখা পায়, কোনোবা এটা গীতত কোনোবা এজন শিল্পীয়ে নিজৰ ছবিখন দেখা পায়, এনেধৰণে বিভিন্ন কর্মপথাৰত কাম কৰা ব্যক্তিসকলে নিজৰ ছবিখন তেখেতসকলৰ সৃষ্টিত দেখা পাবলৈ সক্ষম হয়। সেই হৈছে শিল্পী সত্তা। গতিকে মই ভাবো যে আজি এই শুভক্ষণত আমি সকলোৱে নিশ্চিতভাৱে অসম ইমান হাৰুৱা এখন ৰাজ্য, জৈৱ বৈচিত্ৰৰ শক্তিশালী ভেটি আৰু সুন্দৰ জলবায়ু, ডাঙৰ ডাঙৰ জলৰাহি, শক্তি ভাণ্ডাৰ, হাৰুৱা পথাৰ, খাল বিল, নদ নদী, পাহাৰ ভৈয়াম, বিভিন্ন জাতি জনগোষ্ঠী, বাৰে ৰখনীয়া কৃষ্টি সংস্কৃতিৰ হাৰুৱা পথাৰ, সমৃদ্ধিশালী অসম। গতিকে এইখন অসমত কেৱল আমি পৰিশ্ৰম কৰিব লাগিব, কৰ্ম সংস্কৃতিৰ যোগেদি আমাৰ অৰ্থনীতি বুনিয়াদ তৈয়াৰ কৰিব লাগিব। বিধায়ক পদ্ম হাজৰিকা বহি আছে, তেখেতে নিজৰ সমষ্টিত 4000 যুৱবন্ধুক লগত লৈ কৃষি অৰ্থনীতি শক্তিশালী কৰাৰ কামত আত্মনিয়োগ কৰিছে। আৰু এনেধৰণে হাজাৰজনে এতিয়া বিভিন্ন ঠাইত কৃষি যোগেদি, কাৰণ কৃষি আৰু ঋষি তাহানিৰ পৰাই আমি আমাৰ জ্যেষ্ঠসকলৰ মুখত শুনি আছো, কৃষি আৰু ঋষিৰ মাজত নিবিড় সম্পৰ্ক আছে। গতিকে অৰ্থাৎ একো একোগৰাকী খেতিয়কে কঠোৰ পৰিশ্ৰমৰ যোগেদিহে মানৱতা সৃষ্টি কৰে, একো একোগৰাকী ব্যক্তিয়ে জীৱনজোৰা সাধনাৰ অন্তত অমৰ সৃষ্টি সম্ভৱ কৰি তোলে, সকলোতে লাগিব পরিশ্রম। মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় কৈছে, আগর পরিবর্তন লানা হে তো কঠোর পরিশ্রম কৰা হব, কঠোর পরিশ্রমের অবিহনে পরিবর্তন সম্ভব নহয়। গতি সেইভাবে আজি অসমখনে ভারতবর্ষের বুকুত ফের মারিব পৰাকৈ নিজক আত্মনির্ভরশীল করে তুলিব লাগিব। মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় কৈছে, আত্মনির্ভর ভারত অভিযান
এই অভিযানত ভারতবর্ষের অন্যান্য রাজ্যবিলাকৰ লগতে আমাকো অংশগ্রহণ করার আহ্বান জানাইছে। করোনা ভাইরাসের বিরুদ্ধে যেতিয়া যুঁজ আরম্ভ হল, এই যুঁজত যেতিয়া লকডাউন 1, 2, 3, 4 এনেধরনের বিভিন্ন কার্যসূচীর মাজেরি, বিভিন্ন নীতি নিয়মের মাজেরি আমি যেতিয়া আমার জীবন আগুয়াই নিয়ার প্রয়াস করল, এই সময়সার ভিতরতে যেতিয়া এখন রাজ্যের পর আন এখন রাজ্যলৈ যাতায়াত ব্যবস্থা বন্ধ হল, আমদানি রপ্তানি বন্ধ হল, অত্যাবশ্যক সামগ্রীর সন্দর্ভত আমি চিন্তিত হলো, সেই মুহূর্ততে বহুত কথা আবিষ্কার হল। স্কারসিটি ইজ দ্য মাদার অফ ইনভেনশন, হয়নে? অভাবেই আবিষ্কারের মূল। এই সমস্যার ভিতর আপনাদের শুনে ভাল পাব, অসমৰ খেতিয়কৰ উৎপাদিত শাক পাচলি আর ফল মূলে 365 কোটি টাকা তেখেতসকলে বজাৰ কৰিবলৈ সক্ষম, ব্যবসায় কৰিবলৈ সক্ষম হল। মোক সিদিনাখন মীনমন্ত্রী ডাঙরিয়ায় কৈছে, দুমাহতে অসমৰ বাহিৰৰ পৰা যেতিয়া মাছ অহা বন্ধ হল, অসমৰ মাছৰ খেতিয়কসকলে তেখেতসকলে 192 কোটি টাকা মাছ আমাৰ স্থানীয় বজাৰত বিক্ৰী কৰিবলৈ সক্ষম হল। অর্থাৎ আমাৰ মাজত সকলো সম্পদ সম্ভাৱনা আছে, কেৱল আমি এলাহ কৰি থকাৰ কাৰণে সেই কৰ্মস্থানবিলাক আবিষ্কাৰ কৰিবলৈ পৰা নাছিলো। এতিয়া অভাৱে আমাক সকলোকে সেই চেতনা দিলে যে শুই থাকিলে নহব, আনৰ ওপৰত নিৰ্ভৰ হৈ থাকিলে নহব, বাহিৰৰ পৰা আহিব মাছ, বাহিৰৰ পৰা আহিব কণী, এনেধৰণে নহব। তুমি নিজেই নিজৰ মাটিডৰাক সহায় কর্ম সংস্কৃতিত আত্মনিয়োগ করা, কঠোর পরিশ্রম করা, উৎপাদন শক্তি বৃদ্ধি করা, উপার্জন বৃদ্ধি করা। আর মাননীয় প্রধানমন্ত্রী ডাঙরিয়া সেইভাবে ভারতবর্ষের প্রত্যেকগী খেতিয়কক কৈছে, 2022ৰ ভিতর প্রত্যেকগী খেতিয়কে যাতে উপার্জন দুগুণ করে সেই লক্ষ্যে আগন্তক দিনের আপনাদের প্রত্যেকগী খেতিয়কে কার্যসূচী প্রস্তুত করক। আর এটা মূর ভাল লাগিছে, সৌহিদিনা আমার শিল্পী জুবিন গার্গ ডাঙরিয়া মূর চলে গৈছিল, তেখেতেও খেতিপথার আত্মনি করার কথা ইচ্ছা প্রকাশ করেছে, খুব ভাল লাগিছে। অর্থাৎ আমি এনে ধরনে উঠি অহা চামটু কৃষিখণ্ডত আগ্রহশীল করে তুলব, কারণ মানুষের ধারণা আছিল, ভ্রান্ত ধারণা আছিল, ভুল ধারণা আছিল যে খেতিয়কসকলক খেতি সেই সকলে করে যিসকলের কোনো ধরনের বিদ্যা নাই, সাধারণ মানুষ বলে ভাবিছিল, নয় খেতিয়কসকলক সামাজিক মর্যাদা দিবর বাবে প্রস্তুত হওয়া নাছিল। সেইভাবে বহু খেতিয়কে ইমান কষ্ট করার পাছতো স্বীকৃতি পোৱা নাছিল। কিন্তু আপনাদের শুনে ভাল পাব, আপনাদের আশীর্বাদ মরম চেনেহত মই মুখ্যমন্ত্রী হিসাবে যেতিয়া মাননীয় প্রধানমন্ত্রী ডাঙরিয়া মোক ভিয়েতনাম ভ্রমণ করবলে নির্দেশ দিলে, ভিয়েতনামত কৃষিখণ্ডত কেনেধরনের অগ্রগতি লাভ করেছে, আজি 30 বছর আগলৈকে ভিয়েতনামখন আমাতকৈ বহুত পিছপৰা আছিল, বহুত দুর্বল আছিল। আপনাদের সকলোৱে ভিয়েতনামৰ ওপর নির্মিত ছবি চাইছে, কিমান শোষণ অত্যাচারের মাজত সেইখন সমাজ জিয়াই থাকিবলগা হৈছিল। কিন্তু সেই ভিয়েতনামে যোৱা 30 বছর কঠোর পরিশ্রমের সাধনার যোগেদি আজি পৃথিবীর বুকুত অন্যতম শক্তিশালী কৃষিখণ্ডত রাষ্ট্র হিসেবে স্বীকৃতি লাভ করেছে। আর তেখেতসকলে কৃষি সামগ্রী রপ্তানি করিয়ে প্রতি বছরে $36 US billion উপার্জন করে। ইয়াত আছে মাছ, চাউল, ড্রেগন ফ্রুটস, কেঁচু ইত্যাদি ইত্যাদি। গতি আমার অসমরও সেইখানে যোগ্যতা আছে, কেবল আমি পরিশ্রম করব লাগিব। সেই কারণে সেই সময়ত মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় কোৱাৰ দরে মূর সত্যি মই 14 গৰাকী অসমৰ সফল খেতিয়কক লগত লৈ গৈছিল। তেখেতসকলে কেনেধরনের কাম করে, উৎপাদন কেনেধরনের এবিঘাত কিমান মন তেখেতসকলে উৎপাদন করে, এই কথাবিলাক সকলো শিকার বাবে তেখেতসকলক মই লৈ গৈছিল। গতি এতিয়া মই দেখিছো মুখ্যমন্ত্রী সমগ্র গ্রাম উন্নয়ন যোজনার অধীনত 17,000খন ট্রেক্টর দিয়া হল। আর এইবার শুনি ভাল লাগিছে যে প্রায়বিলাক ট্রেক্টরে খেতি পথাৰত ব্যস্ত হৈ আছে, ইজ এ ভেরি গুড নিউজ ফর আসাম। কারণ এতিয়া মানুহে বুঝি পাইছে খেতিয়কক আমি সন্মান দিব লাগিব। আজি এই অনুষ্ঠানত মই এটি কথা ঘোষণা কৰিব বিচাৰিছো যে মাননীয় বিধায়ক বৃন্দাবন গোস্বামী ডাঙৰীয়াও বহুত কেটা প্ৰকল্পৰ কথা কলে,
পল্লৱলোচন দাস ডাঙৰীয়াও তেখেতৰ বক্তব্যত তেজপুৰৰ সন্দৰ্ভত বিভিন্ন কথা উল্লেখ কৰিলে। আৰু ইতিমধ্যে মই আমাৰ ডাইৰেক্টৰক সুধিলোঁ যে আমাৰ নটহিজ্য ফুনি শৰ্মা, ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, কলাগুৰু বিষ্ণুৰ প্ৰসাদ ৰাভা, সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকা, এই চাৰিগৰাকীৰ নামত ইয়াত মিউজিয়াম আছে নেকি? তেখেতসকলে ক'লে নাই। গতিকে সেইবাবে মই আজি আপোনালোকৰ সন্মুখত আগন্তুক দিনত অসম চৰকাৰৰ তৰফৰ পৰা বিজ্ঞানসন্মতভাৱে প্ৰযুক্তিৰ দ্বাৰা তেজপুৰত এটি মিউজিয়াম নিৰ্মাণ কৰা হ'ব। আৰু মিউজিয়ামৰ লক্ষ্য হ'ব চাৰিগৰাকী মহান মনীষী শিল্পী তেখেতসকলৰ স্মৃতি সংৰক্ষণ আৰু যিমানবিলাক চাইণ্টিফিক ডিছপ্লে প্ৰয়োজন এই গোটেইবিলাক ইনকৰ্পৰেট কৰা হ'ব এই ইনষ্টিটিউশ্যনত। আৰু এই ইনষ্টিটিউশ্যনটোক আমি চেষ্টা কৰিম এজ এ চেণ্টাৰ অফ লাৰ্ণিং এণ্ড ৰিচাৰ্চ ৰাইজ আপোনালোকৰ সহযোগিতা থাকিবনে? কাৰণ আমাৰ বহুত কৰিব লগা আছে, মই ফিল কৰোঁ কেতিয়াবা বহুত কাম বাকী আছে। উই হেভ মেনি মাইলছ টু গ' মেনি থিংছ টু ডু, হয়নে? ৰাইজ আমি কিন্তু ভাগৰিলে নহ'ব, কঠোৰ পৰিশ্ৰম কৰিব লাগিব। মই নিজে বিশ্বাস কৰোঁ, আব্দুল কালাম চাহাবৰ এটি কথা মোৰ খুব ভাল লাগে, তেখেতে কৈছিল কৰ্ম সংস্কৃতিৰ সন্দৰ্ভত গীতা অধ্যয়ন কৰি ইফ ইউ ৱান টু শ্বাইন ইউ লাভ টু বাৰ্ণ লাইক এ ছান, অৰ্থাৎ জীৱনটো ইমান পৰিশ্ৰম কৰিব লাগিব যাতে এইখন সমাজ জাকত জিলিকা হয়। সূৰ্যটো যেনেকৈ অন্যান্য গ্ৰহৰ তুলনাত আটাইতকৈ জাকত জিলিকা শক্তিশালী, তেনেধৰণে অসমীয়া সমাজখনো ভূপেন দাৰ গীতৰ ভাষাৰে জিলিকাব লুইতৰে পাৰ, অৰ্থাৎ এইখন সমাজত জাকত জিলিকা কৰি তুলিব লগা হ'লে কঠোৰ পৰিশ্ৰম কৰিব লাগিব, ইয়াৰ কোনো বিকল্প নাই। গতিকে আমি ভাবোঁ এতিয়া সেইটো চেতনা লাহে লাহে যুৱচামটোৰ মাজত আহিছে, এইটো এটা জাতিটোৰ বাবে শুভ লক্ষণ। কাৰণ পৃথিৱীৰ অন্যান্য ৰাষ্ট্ৰবিলাকৰ লগত যদি ফেৰ মাৰিব লগা হয়, প্ৰতিযোগিতাত অৱতীৰ্ণ হৈ শ্ৰেষ্ঠতা প্ৰদৰ্শন কৰিব লগা হয়, তেতিয়াহ'লে কঠোৰ পৰিশ্ৰমৰ দ্বাৰাহে এইটো সম্ভৱ। গতিকে এইখিনি শক্তি আমাক ভগৱানে দিছে, কেৱল এই শক্তি আমি উচিতভাৱে ব্যৱহাৰ কৰিব লাগিব। এতিয়া ফণী শৰ্মাই আত্মাই তেতিয়াই শান্তি পাব যেতিয়া আমি বৰ্তমানৰ চামটোৱে এইখিনি কাম নিখুঁতভাৱে কৰাৰ সততা নিষ্ঠাৰে প্ৰয়াস কৰিম। গতিকে এইখিনি কথাকে কৈ আজি মই পুনৰবাৰ আমাৰ দুগৰাকী মহান শিল্পী আচাৰ্য কাকতি আৰু ভৱেশ বৰুৱা ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। আপোনালোকে জাতিটোৰ বাবে বহু কষ্ট স্বীকাৰ কৰিছে আৰু সেইবাবে আজি আমি আপোনালোকক লৈ গৌৰৱান্বিত, আমাৰ বৃহত্তৰ অসমীয়া সমাজ গৌৰৱান্বিত। আপোনালোকৰ দুয়োগৰাকী দেখিলোঁ স্বাস্থ্য ধুনীয়া হৈ আছে, হয়নে? আপোনালোকে আৰু বহুত কিছু আপোনালোকে বৰঙণি জাতিটোৰ বাবে দিব পাৰিব, ঈশ্বৰে সেইখিনি শক্তি আপোনালোকক দিছে। গতিকে আমি সকলোৱে মিলি আগন্তুক দিনত এই বৃহত্তৰ অসমীয়া সমাজখন সমন্বয়ৰ দ্বাৰা শক্তিশালী কৰি আমি জাকত জিলিকা সমাজ হিচাপে প্ৰতিষ্ঠা লাভ কৰাৰ লক্ষ্যৰে আগবাঢ়ি যাব লাগিব। এইখিনি কথাকে কৈ মই পুনৰবাৰ সকলোৰে প্ৰতি শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাই মোৰ বক্তব্য সামৰিলোঁ। ধন্যবাদ। জয় অসম, জয় হিন্দ।